স্থবিৰ হৈছে নেকি বিৰোধী ঐক্যয় দিয়া কেতিয়া হ'ব ইণ্ডিয়াৰ পৰৱৰ্তী বৈঠক কেনেকৈ চলিব আসনৰ ভাগ বতৰা কিয় অসন্তুষ্ট মমতা নীতিশ হঠাৎ যেন থমকিছে দেশৰ বিৰোধী মহাজোঁট ইণ্ডিয়া সাতাইশটাকৈ বিৰোধী ৰাজনৈতিক দলে বিৰোধী মহাজোঁট গঠন কৰাৰ পিছতেই উত্তাল হৈছিল দেশৰ ৰাজনীতি 2024ৰ লোকসভাৰ নিৰ্বাচনক লক্ষ্য কৰি গঠন হোৱা বিৰোধী মহাজোঁট ইণ্ডিয়াৰ শেহতীয়া স্থিতি কি তাকে লৈ উদ্বিগ্ন দেশৰ ৰাজনৈতিক মহল পাঁচ ৰাজ্যৰ নিৰ্বাচনে বাধা দিছে নেকি ইণ্ডিয়াক নিৰ্বাচনী ফলাফলে সলনি কৰিব নেকি ইণ্ডিয়াৰ স্থিতি সম্প্ৰতি ইয়াকে লৈ যেন চৰ্চা দেশৰ বিৰোধী ৰাজনীতিত প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে হাতে হাত ধৰি থিয় দিয়া দেশৰ সাতাইশটা ৰাজনৈতিক দলৰ সলনি হৈছে নেকি ভাৱমূৰ্তি নিৰ্বাচন সমাপ্ত হ'ল মিজোৰাম ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থানত 30 নৱেম্বৰত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব তেলেংগানাত 3 ডিচেম্বৰত ঘোষণা হ'ব 5খন ৰাজ্যৰ ফলাফল ইয়াকে লৈ উদ্বিগ্ন ৰাজনৈতিক মহল পিছে 5খন ৰাজ্যতে ভাল ফলাফল প্ৰদৰ্শন কৰিব বুলি আত্মবিশ্বাসী কংগ্ৰেছ এই জয়ৰে বিৰোধী ঐক্য অধিক শক্তিশালী কৰিব বুলি আশাবাদী এ আই চি চি পাঁচ ৰাজ্যত যদি কংগ্ৰেছৰ ভাল ফলাফল হয় তেনেহ'লে এই জয়ক বিৰোধী শক্তিৰ জয় আখ্যা দিব কংগ্ৰেছে মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ক লৈ অধিক আশাবাদী কংগ্ৰেছ এই দুখন ৰাজ্যত চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে কংগ্ৰেছ কংগ্ৰেছৰ সূত্ৰৰ মতে দুয়োখন ৰাজ্যত শপত গ্ৰহণ অনুষ্ঠানত নিমন্ত্ৰণ দিয়া হ'ব ইণ্ডিয়াৰ সকলো নেতা আৰু একেখন মঞ্চৰ পৰা শক্তিশালী বিৰোধী ঐক্যৰ বাৰ্তা দিব কংগ্ৰেছে সূত্ৰটোৱে জনোৱা মতে কৰ্ণাটক বিজয়ৰ পাছতো শপত গ্ৰহণ অনুষ্ঠানত সকলো বিৰোধী নেতাক আমন্ত্ৰণ জনাইছিল কংগ্ৰেছে ইপিনে ইণ্ডিয়া গঠনৰ পাছত আসনত ভাগ বতৰা সন্দৰ্ভত ক্ষিপ্ৰতাৰে আলোচনা হোৱাটো বিচাৰিছে নীতিশ কুমাৰ আৰু মমতা বেনাৰ্জীয়ে দুয়ো নেতাই বাৰে বাৰে এই দাবী উত্থাপন কৰাৰ পাছতো বিষয়টো এৰাই চলাৰ অভিযোগ কংগ্ৰেছৰ বিপক্ষে আনকি পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ সময়তো কেইবাখনো ৰাজ্যত সমাজবাদী প্ৰাৰ্থী আৰু চি পি আই এমে আসন ভাগ বতৰাক লৈ মতামত বিচাৰিছিল কংগ্ৰেছৰ কিন্তু অন্য দলসমূহক গুৰুত্ব দি সকলোবোৰ আসনতে প্ৰাৰ্থী ঘোষণা কৰিছিল কংগ্ৰেছে ইয়াকে লৈ কংগ্ৰেছক মুকলি সমালোচনা সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ যাদৱৰ আনকি পাঁচ ৰাজ্যৰ নিৰ্বাচনো আসন ভাগ বতৰাক লৈ কংগ্ৰেছে গ্ৰহণ কৰা স্থিতিক সমালোচনা কৰিছে আম আদমী পাৰ্টীয়েও ইমানৰ পাছতো কংগ্ৰেছৰ স্পষ্ট স্থিতি বিধানসভাত নহয় লোকসভাতহে হ'ব আসনৰ ভাগ বতৰা ইণ্ডিয়াৰ বৈঠকতে হৈছিল এই সিদ্ধান্ত মুঠৰ ওপৰত 2024ৰ পূৰ্বেই বিৰোধী মহাজোঁটত যেন আৰম্ভ হৈছে খেলিমেলি কিন্তু তাৰ পাছতো বিৰোধী ঐক্যক লৈ আশাবাদী দেশৰ প্ৰায় সংখ্যক বিৰোধী দল পিছে ইণ্ডিয়াৰ পৰৱৰ্তী বৈঠকে এইসমূহ খাম খেয়ালি দূৰ কৰিব পাৰিবনে আসন ভাগ বতৰা সন্দৰ্ভত পৰৱৰ্তী বৈঠকত জবাবদিহি হ'ব লাগিব নেকি কংগ্ৰেছ ইয়াকে লৈ চৰ্চা ৰাজনৈতিক মহলত নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ